নমস্কাৰ আমি হৈছো অপৰাধনামা ষ্টুডিঅ'ৰ পৰা অস্মিতা গোস্বামী গুজৰাটত 3500 কিলোগ্ৰাম ড্ৰাগছ জব্দ কৰা হৈছে এনচিবি আৰু ভাৰতীয় নৌসেনাই জব্দ কৰিছে ড্ৰাগছখিনি এখন জাহাজৰ পৰা এই ড্ৰাগছখিনি জব্দ কৰা হৈছে জব্দকৃত জাহাজখিনিৰ মূল্য হৈছে 1000 কোটি টকাৰ অধিক পাঁচজনকৈ বিদেশী পৰ্যটকৰ পৰা জব্দ কৰা হৈছে ড্ৰাগছখিনি ৰিট পৰ্যটক কেইজন পাকিস্তান আৰু ইৰাণৰ বুলি সন্দেহ কৰা হৈছে পুনৰ জনাইছো যে গুজৰাটত 3500 কিলোগ্ৰাম ড্ৰাগছ কৰা হৈছে জব্দ এনচিবি আৰু ভাৰতীয় নৌসেনাই এই ড্ৰাগছখিনি জব্দ কৰিছে এখন জাহাজৰ পৰা এই ড্ৰাগছখিনি জব্দ কৰা হৈছে জব্দকৃত জাহাজখিনিৰ মূল্য হৈছে 1000 কোটি টকাৰ অধিক পাঁচজনকৈ বিদেশী পৰ্যটকৰ পৰা এই ড্ৰাগছখিনি কৰা হৈছে জব্দ দুটা পৰ্যটককেইজন পাকিস্তান আৰু ইৰাণৰ বুলি সন্দেহ কৰা হৈছে নলবাৰী ডাবল মাৰ্ডাৰ ঘটনাৰ নতুন পাক আৰক্ষীৰ জেৰাত অভিযুক্ত জগদীশ হালৈৰ স্বীকাৰোক্তিত চাঞ্চল্যকৰ তথ্য জগদীশ হালৈয়ে পত্নী পুত্ৰ সমনীতিয়ে আত্মহত্যাৰ প্ৰস্তাৱ দিছিল কিন্তু পত্নীয়ে সেই প্ৰস্তাৱ মানি নোলোৱাত গামোচাৰে ডিঙি চেপি হত্যা কৰা হ'ল পত্নী পুত্ৰক দিব্যাংগ পুত্ৰৰ চিকিৎসা ব্যয়ক লৈ সৰ্বশান্ত হৈ পৰিছিল জগদীশ হালৈ আৰু লৈছিল পৰিয়ালে একেলগে আত্মহননৰ পথ প্ৰথমে পত্নীক হত্যা কৰাৰ পিছতে পুত্ৰক হত্যা কৰিছিল জগদীশে গাড়ীৰে মৃতদেহ নিয়াৰ পৰিকল্পনা কৰিছিল জগদীশে কিন্তু মৃতদেহ নিব নোৱাৰি বিচনাতে এৰি আলি দুৱাৰলৈ পলায়ন কৰিছিল জগদীশে 19 ফেব্ৰুৱাৰীত হোৱা পাতিতে উদ্ধাৰ হৈছিল মাতৃৰ পুত্ৰৰ মৃতদেহ ঘটনাৰ দিনৰে পৰা সন্ধানহীন হৈ আছিল জগদীশ হালৈ হোৱা পাতিৰ ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছিল জগদীশ হালৈৰ পুত্ৰৰ পত্নীৰ মৃতদেহ 18 ফেব্ৰুৱাৰীত পিতৃ জগদীশ হালৈ আৰু মাতৃ কবিতা হালৈয়ে উদযাপন কৰিছিল তেওঁলোকৰ একমাত্ৰ সন্তান ঋষিকেশৰ জন্মদিন 19 ফেব্ৰুৱাৰীৰ পুৱা ঘৰৰ দৰ্জাৰ লগতে গেটত তলা লগাই ওলাই গৈছিল জগদীশ হালৈ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ এখন ধাবাৰ সন্মুখত স্কুটি ৰখাই জগদীশ হালৈয়ে ধাবাৰ মালিকক গতাই দিছিল স্কুটিৰ চাবি ধাবাৰ মালিকক বৰপেটালৈ যাম বুলি জগদীশ হালৈয়ে উঠিছিল বৰপেটা অভিমুখী বাছত আৰু তাৰ পিছতেই আৰক্ষীয়ে আলিপুৰ দুৱাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে জগদীশক আৰু কৈলাশ ডেকা আছে পোনপটীয়া খবৰচাৰ কৈলাশ ইতিমধ্যে জগদীশ হালৈক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে সমগ্ৰ যি হত্যাকাণ্ডৰ ঘটনা নিজ মুখে স্বীকাৰ কৰিছে জগদীশে এই মুহূৰ্তৰ খবৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ চক ৰশ্মিতা ইতিমধ্যে যি ডাবল মাৰ্ডাৰ হত্যাকাণ্ডৰ যি মূল অভিযুক্ত জগদীশ হালৈক পিছতে আচলতে এই যি সমগ্ৰ ঘটনা আচলতে কেনেদৰে সংঘটিত কৰিছিল অভিযুক্ত জগদীশ হালৈ তাৰ বাবে কিছু মুহূৰ্ত পিছতে এই থানাৰ পৰা আচলতে যি বৰহৰকুচিৰ বাসগৃহলৈ জগদীশ হালৈক লৈ যোৱা হ'ব আৰু তাতে আচলতে ক্ৰাইম চিন যি নাট্যৰূপ দিয়া হ'ব কেনেধৰণে আচলতে এই ডাবল মাৰ্ডাৰ হত্যাকাণ্ড কৰিছিল আৰু হত্যা কৰি কেনেধৰণে হয়তো ইয়াৰ পৰা নলবাৰীৰ পৰা হত্যা কৰি কেনেদৰে ওলাই গৈছিল জগদীশ হালৈ সমগ্ৰ ঘটনা আৰক্ষীৰ আগত নাট্যৰূপৰ জৰিয়তে উপস্থাপন কৰিব আৰু কিছু মুহূৰ্তৰ পিছতে আচলতে নলবাৰী আৰক্ষীয়ে লৈ যাব ইতিমধ্যে নলবাৰী আৰক্ষীয়ে যি জগদীশ হালৈক নিয়াৰ বাবে সাজু হৈ থকা পৰিলক্ষিত হৈছে আৰু কিছু সময় পূৰ্বে নলবাৰী আৰক্ষী থানাত যি আৰক্ষীৰ আচলতে এডিচনেল আৰু অতিৰিক্ত যি অতিৰিক্ত আচলতে আৰক্ষী অধীক্ষকগৰাকী আহিছিল অপৰাধ শাখাৰ অধীক্ষকগৰাকী আহি আচলতে সংবাদ মাধ্যমক সম্বোধন কৰা পৰিলক্ষিত হৈছিল ইতিমধ্যে যিটো এই সমগ্ৰ ঘটনাটো আচলতে তেওঁলোকৰ যিহেতু ইতিমধ্যে সকলো কথাৰ তেখেতৰ পৰা জনাৰ চেষ্টা অব্যাহত ৰাখিছে বা তদন্ত অব্যাহত ৰাখিছে আৰু বিভিন্ন পুত্ৰৰ চিকিৎসাৰ ব্যয়ৰ নামত যথেষ্ট তেওঁ ধাৰ লৈছিল বা তেনেধৰণে ঋণত পুত খাইছিল গতিকে পুত্ৰৰ আনুমানিক বয়স কিমান আছিল আৰু ক'ত ক'ত তেওঁ ধাৰ লাগিছিল বা কিয় এনেধৰণে আৰ্থিক দুৰৱস্থাৰ সন্মুখীন হ'বলগীয়া হ'ল আৰু পৰিয়ালটো নিশেষ কৰি কিন্তু তেওঁ নিজে আত্মহননৰ পথ বাছি নল'লে তেওঁ পলায়নহে কৰিলে ঘটনাস্থলীৰ পৰা চাওক অস্মিতা বিভিন্ন মাধ্যমত বা বিভিন্ন ঠাইত আচলতে বিভিন্ন কথা ওলাই আছে কথাবোৰ যি আৰক্ষীৰ ফালৰ পৰা হওক বা বিভিন্ন ফালৰ পৰা আমি যিসমূহ তথ্য লাভ কৰিছোঁ আচলতে তেনেধৰণৰ কোনধৰণৰ আচলতে টকাৰ লেনদেন বা টকাৰ ধাৰত যোৱা তেনেধৰণৰ কথা ইতিমধ্যে কোনোধৰণৰ সদৰি কৰা নাই এইসমূহ বিভিন্ন মাধ্যমত আচলতে উৰা বাতৰি এক প্ৰকাৰ উৰা বাতৰি বুলি ক'ব লাগিব কাৰণ এই মুহূৰ্তলৈকে কোনোধৰণৰ স্পষ্ট কৰি কোৱা নাই আৰক্ষীৰ লগত আমি এই সন্দৰ্ভত আমি কথা পাতিছিলোঁ তেখেতসকলেও বা আমি আগত যি সংবাদ মাধ্যমক সম্বোধন কৰিছিল তেতিয়াও এই কথাত কোনো ধৰণৰ স্পষ্টতাৰে উল্লেখ কৰা নাই যিহেতু তেওঁলোকৰ বৰ্তমান তদন্ত প্ৰক্ৰিয়া হয় কৈলাশ ধন্যবাদ জনাইছোঁ আপোনালৈ আৰু কোনো ধৰণৰ তথ্য নাই যে ক'ত ক'ত তেওঁৰ ধাৰ আছিল বা ঋণ আছিল কিন্তু কেনেধৰণে এই আত্মহত্যাৰ ঘটনা সংঘটিত হ'ল এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হ'ল সেয়া ইতিমধ্যে জগদীশ হালৈ উল্লেখ কৰিছে কিন্তু তেওঁ প্ৰথম অৱস্থাত পত্নীৰ সৈতে তেওঁ একেলগে আত্মহত্যা কৰাৰ এটা প্ৰস্তাৱ দিছিল কিন্তু পত্নীয়ে সেই প্ৰস্তাৱ মানি লোৱা নাছিল আৰু যাৰ ফলত এনেধৰণে ডাবল মাৰ্ডাৰ ঘটনা সংঘটিত হ'ল
পৰৱৰ্তী খবৰ লাগ বাহিছো নিউজ 18 হাতত পৰিছে গুৱাহাটীৰ পার্লৰ কাণ্ডৰ সিসিটিভি ভিজুৱেলছ পার্লৰ ঘটনাৰ জড়িত অভিযুক্তৰ বিৰুদ্ধে অভিযান চলাইছে সানমাৰি আৰক্ষী নিখা আৰক্ষীৰ অভিযানৰ উমান পাই পলায়ন কৰিছে আটাইকেইটা অভিযুক্তই পার্লৰ কাণ্ডৰ অভিযুক্তৰ এখন দীঘলীয়া তালিকা প্ৰস্তুত কৰিছে সানমাৰি আৰক্ষী এই কাণ্ডত কোনো সাংবাদিক জড়িত নাই বুলি জনায়েছে আৰক্ষী জিএমচি আৰু সাংবাদিক বুলি পৰিচয় দিয়ে বহু দিনৰ পৰা এই গেংটোৱে চলাই আহিছে দুষ্কাৰ্য হাজু মুকালমুৱাৰ পৰা গুৱাহাটীলৈ আহি এনে ধৰণে দুষ্কাৰ্য সংঘটিত কৰি আহিছে দলটোৱে অতি শীঘ্ৰে জালত পৰিব আটাইকেইটা অভিযুক্ত আৰক্ষীয়ে লাভ কৰা চিচিটিভিত স্পষ্ট হৈছে অভিযুক্তৰ মুখমণ্ডল অভিযুক্তৰ বিৰুদ্ধে কেইবাটাও ধাৰাত ৰুজু হৈছে গোচৰ গুৱাহাটীৰ বহু স্থানত ধন দাবীৰ দৰে ধন সংগ্ৰহো কৰিছিল ইটো চক্ৰই সব কথা ফোনত পাততকে আপোনালোকে আহক ওপৰলৈ উঠি আহক মই কি কম আপোনালোকে আপোনাৰ জিদতে লাগি আছে এবাৰ ক'লে 3 লাখ লাগিব পিছত আহি ক'লে 1,80,000 লাগিব এতিয়া ইমানখিনি দিব পৰা মানুহ আমি নহয় আচলতে লোন চোন লৈ আপোনাক কোৱা হৈছে এতিয়া আপুনি লাষ্ট কওক তাৰপিছত ল'ৰাগিলা লৈ যায় কেনে তাতে ভিজুৱেলখিনিও আকৌ ডিলিট কৰিব লাগিব ন নিউজটো বন্ধ হ'ব আপোনালোকৰ আগত নিউজ বন্ধ হ'ব নে যদি পইচা দিওঁ নিউজ বন্ধ হ'ব নে নাই আরে বাইদেউ এইটো সঁচাকে হ'ব আপোনাক এইটো আৰু মিছা ক'ব লগা কি আছে আমাৰ সব কথা ফোনত পাততকে আপোনালোকে আহক ওপৰলৈ উঠি আহক আৰু এয়া যিদিনাখন তেওঁলোকৰ সেই কেমেৰালৈ এটা এটা দলে তেওঁলোকৰ তাত অভিযান চলাইছিল সেই মুহূৰ্তৰ দৃশ্য আমি দেখুৱাইছোঁ হাতত অকল মোবাইল কেমেৰা আৰু এটা DSLR লৈ আহিছে DSLR এটা দেখিছো আৰু লগত মানে মাইকী মানুহ এজনীও আছে কি চেনেলত কাম কৰে কি মই নাজানো কিন্তু কোনো ধৰণৰ বুম নাই একো নাই তেওঁ আহিছে আৰু লগত অকল তেওঁ মানে সাংবাদিক হিচাপত তেওঁ মহিলা আৰু বাকী যিমানবোৰ আছে সৰু বুঢ়া মানে কিবা অলপমান উদংগ টাইপ মানে মানুহবিলাক মানে অলপ তেওঁলোকে যদি মুখ ফচাবলৈ এইবিলাক কৰিছে মই নাজানো আৰু ইয়াত মোৰ লাগে কাষ্টমাৰজন আৰু যিটো পক্ষ সোমাইছিলে তেওঁৰ কিবা এটা আছে কাৰণ তেনেকুৱা ধৰণে নহ'লে ঠিক একজেক্ট টাইমত এনেকুৱা ধৰণে ছোৱালীজনীৰ লগত অত্যাচাৰ কৰি টানি আজৰি হেৰি কৰাটো সেইটো হেৰি হৈছে যদি যিকেইটা চেনেলত আমাৰ নিউজটো বজিছে পৰ্টেলে বজাইছে একচুৱেলি আৰু তেওঁলোক আমাৰ ইয়াত অহাও নাছিলে মানে তেওঁলোকে তেতিয়া মোক কৈছে আমাৰ যি ভিজুৱেল ল'ব লগা আছিলে হ'ল আমি এতিয়া ওলাই যাওঁ আপোনাৰ ফোন নম্বৰটো দিয়ক মোৰ ফোন নম্বৰটো দি পঠিয়াই দিলোঁ তাৰে পিছতে তেওঁলোকে ফোন কৰি মোক ক'লে যে আপোনালোকক এতিয়া ভাইৰেল কৰি আছোঁ নহ'লে মেনেজ হ'ব লাগিব মেনেজ হোৱাৰ লগে লগে মানে মোৰ সেইখিনি ভিডিঅ' কৰা নহ'ল তাৰ পিছৰ কথাখিনি মই ৰেকৰ্ডিং কৰি ৰাখি দিলোঁ তেওঁলোকে কৈছে আপোনালোকে আমাক 3 লাখ টকা দিব লাগিব 3 লাখ টকা যদি দিয়ে আমাৰ যিমানখিনি ভিজুৱেল আছে গোটেই কেমেৰাত থকা ভিজুৱেল হওক মোবাইলত থকা ভিজুৱেল গোটেইবিলাক ল'ৰাকে মাতিম আপোনাৰ সন্মুখত ডিলাইট কৰিম তেতিয়া ক'লোঁ মোৰ তাত কোনো ধৰণৰ এনেকুৱা ইলিগেল একো নাইয়ে আপোনালোকে জোৰপূৰ্বকভাৱে মোক মৰিগাঁৱৰ ভেলৌগুৰি আৰক্ষীৰ জালত পৰিছে দুজনকৈ জাল নোট সৰবৰাহকাৰী ভেলৌগুৰি আৰক্ষীৰ অভিযানত হাঁহচৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুজন জাল নোট সৰবৰাহকাৰীক জাল নোট সৰবৰাহকাৰী দুজন হৈছে শোণিতপুৰ জিলাৰ ৰাজিকুল আলী আৰু ৰফিকুল ইছলাম আৰক্ষীৰ জাল নোট প্ৰস্তুত কৰা মেচিনৰ লগতে 20খনকৈ 500 টকীয়া নকল নোট 2টা মোবাইল ফোন আৰু বহুতো আপত্তিজনক সামগ্ৰী জব্দ কৰিছে এই জাল নোট সৰবৰাহকাৰীসকল লখিমপুৰৰ জাল নোট সৰবৰাহকাৰীৰ সম্পৰ্ক থকাৰ সন্দেহ কৰা হৈছে পানীখাটিত এটা মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে নাৰেঙ্গী চন্দ্ৰপুৰ ঘাইপথৰ দাঁতিৰ নলাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো উন্মুক্ত নলাত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হ'ল এজন যুৱকৰ মৃতদেহ পানীখাটিস্থিত শ্বহীদ কুশল কোঁৱৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ সমীপত উদ্ধাৰ কৰা হৈছে মৃতদেহটো মৃত যুৱকজন পানীখাটিৰ মাধৱ শৰ্মা ঘটনা সন্দৰ্ভত পানীখাটি আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে
মেৰাপানীত সন্দেহজনক যন্ত্র উদ্ধার করা হৈছে মেৰাপানীৰ 2 নং গমাৰী গাঁৱত উদ্ধার করা হৈছে কুৰিয়া নিৰ্মিত সন্দেহজনক যন্ত্রটো বেলুন পেৰাসুট সদৃশ যন্ত্রটো গাঁওখনত আহি পৰাত গাঁওবাসীৰ মাজত আতংকৰ সৃষ্টি হয় সিআরপিএফৰ 142 বেটেলিয়নৰ এটা দলে ঘটনাস্থলত উপস্থিত হৈ সন্দেহজনক যন্ত্রটো উদ্ধার কৰে সিআরপিএফৰ দলটোৱে কুৰিয়াত নিৰ্মিত Vetex WXR301D বুলি লিখা এটা যন্ত্রৰ লগত বেলুন আৰু কিছু যান্ত্রিক সামগ্রী উদ্ধাৰ কৰিছে ইতিমধ্যে CRPF-ৰ দলটোৱে সন্দেহজনক সামগ্রীসমূহ আৰক্ষীক গতাই দিয়ে এবেলে হাজুর বুয়ারী নির্যাতনৰ ঘটনা বুয়ারীক উতলা গৰম পানী ঢালি লকাপট হুমাল হাজুর কুলাতীৰ এগৰাকী মহিলা কুলহাটীৰ পুৰণবাৰীত হাহুয়েকে নিজ পুত্র বন্ধুক গরম পানি ঢালি পুত্রবধু গরম পানি ঢালি নির্যাতন চলোৱা ঘটনায় এতিয়া অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে সাবিত্ৰী দাস নামৰ মহিলাগৰাকীয়ে কনিষ্ঠ পুত্ৰ প্ৰণৱ দাসৰ পত্নী বৰষা দাসক যৌতুকৰভাৱে বিগত দুবছৰ ধৰি মানসিক আৰু শাৰীৰিকভাৱে অপদস্থ কৰাৰ অভিযোগ উত্থাপন হৈছে অভিযুক্ত সাবিত্ৰী দাসৰ গৰম পানীৰ আক্ৰমণত বুৱাৰী বৰষা দাসৰ লগতে এগৰাকী ইতি চমহীয়া দেৱ শিশু আহত হয় ঘটনা সন্দৰ্ভত নিৰ্যাতিতা মহিলাগৰাকীৰ মাতৃয়ে হাজো আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আনহাতে মনাকুছিৰ পুৰাণ বাৰীৰ স্থানীয় মহিলাসকলে অভিযুক্ত সাবিত্ৰী দাসক কঠোৰতম শাস্তি দিবলৈ দাবী জনাইছে হাজো আৰক্ষী ইতিমধ্যে আৰক্ষীয়ে কৰাক্ত কৰিছে অভিযুক্ত সাবিত্ৰী দাস নামৰ মহিলাগৰাকী দুবছৰ হল মোৰ বিয়া হবা এয়া ছোৱালী মোৰ শাহুমাই মোক এই দুবছৰৰ পৰা বহুত ব্যৱহাৰ কৰিছে কাৰণ মই বহুত সহ্য কৰি আছিলোঁ যেতিয়া মোৰ ছোৱালীজনী হ'ল ছোৱালীজনী মোৰ যেতিয়া ঘৰ সোমাইছে তেতিয়াৰ পৰা মোৰ শাহুমাই কয় মোৰ বেমাৰ অমুক ভুক তেতিয়াৰ পৰা এক বছৰ হ'ল মোৰ ছোৱালীজনীৰ আজিকালি মোৰ ছোৱালীজনীৰ মুখ চোৱা নাই মোক শাহুমাই গৰম পানী ঢালি দিছে মোৰ এই বাচ্চা তোমাৰ হাতত লৈ আছোঁ বাচ্চাটোৰ গাত নপৰি মোটাতে পৰিলে কিহৰ কাৰণে মানে মোক যৌতুকৰ কথাও কয় মাজে সোমাই ফেন আনিছে ফ্ৰিজ আনিছে তোমাৰ ভাই মায়ে কি দিছে সেইবিলাক মোক তাৰমানে দন কৰা বুলি কৈ থাকে মোক তাৰমানে ঘৰৰ পৰা ওলাই যাওঁতে বিচাৰে মোক বহুত অত্যাচাৰ কৰিছে দাদা কুঠাৰ লৈ দা লৈ ঘৰ ভাঙিছে কিবা ভাঙিছে বহুত তাৰমানে সহ্য কৰি কৰি লাষ্টত উপায় নহৈছে আৰু মই আৰু ভিন্দ দম দি থাকে মাৰিম বুলি কিবা কৰিম বুলি আজি ৰাতিপুৱা আহিছে ঘৰৰ মটৰ খোলকাই নিছে আৰু মাৰিম বুলি দম দি গৈছে কি কৰিবা আহিনে একো কৰিব নোৱাৰে মাৰিম কাটিম আৰু চাই ল'ম অমুক তমুক বহুত কিবা কানি ধমকি দি থাকে অপৰাধনামা হাইলাকান্দিৰ ৰাইজে গছত বান্ধি থলে এহাল বিবাহিত পুৰুষ মহিলাক স্বামী পুত্ৰ এৰি আন এগৰাকী বিবাহিত পুৰুষৰ সৈতে পলাবলৈ চেষ্টা চলাওঁতে ৰাইজে ধৰিলে মহিলাগৰাকীক নিশাৰ এন্ধাৰত ঘৰ এৰি পলাবলৈ গৈ ৰাইজে হাতে লোটে ধৰে মহিলাগৰাকীক লগতে আটক কৰিলে প্ৰেমিক আলতাফ হুছেইন বৰভূঞাক হাইলাকান্দি চহৰৰ বেছিক চাৰিআলি এলেকাত সংঘটিত হৈছিল এই ঘটনা ৰাইজে দুয়োকে হাতে লোটে ধৰি গছত বান্ধি ৰাখি খবৰ দিয়ে আৰক্ষীক ইয়াৰ পিছতে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ এই প্ৰেমিক যুগলক আটক কৰি থানালৈ লৈ যায় উল্লেখযোগ্য যে মহিলাগৰাকীৰ এটিয়ে এবছৰীয়া পুত্ৰ সন্তান আছে আৰু প্ৰেমিক আলতাফ হুছেইনো দুই সন্তানৰ পিতৃ ৰহাৰ চাপৰ মুখত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান মঙলবাৰে নিশা চাপৰ মুখ আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছ ভৰ্তি 30টাকৈ চাবোনৰ বাকচ সহ এটা সৰবৰাহকাৰী এটা বেগত ডিমাপুৰৰ পৰা ৰেলেৰে আহি চাপৰ মুখ ষ্টেচনত নামি নগাঁৱৰ লক্ষীনগৰ চাৰিআলিলৈ নিবলৈ চেষ্টা কৰিছে ড্ৰাগছখিনি কিন্তু চাপৰ মুখ আৰক্ষীয়ে অভিযানত সৰবৰাহকাৰীটোক আটক কৰাৰ লগতে সন্দেহযুক্ত হেৰইনখিনি জব্দ কৰিবলৈ সক্ষম হয় দ্বিতীয় সৰবৰাহকাৰীটো কৰিমগঞ্জৰ ছাদ্দাম হুছেইন বুলি চিনাক্ত কৰা হৈছে ইম্ফলত আৰক্ষী বিষয়াৰ বাসগৃহত অচিনাক্ত বন্দুকধাৰী আক্ৰমণ ইম্ফলৰ ৱাংখিত থকা অতিৰিক্ত আৰক্ষী অধীক্ষক এম অমিত সিঙৰ বাসগৃহত মঙলবাৰে নিশা অচিনাক্ত বন্দুকধাৰীয়ে চলালে আক্ৰমণ অচিনাক্ত দুৰ্বৃত্তই গুলীচালনা কৰি আৰক্ষী অধীক্ষকৰ ঘৰটো লুটপাট কৰি যথেষ্ট ক্ষতিসাধন কৰে দুৰ্বৃত্ত অমিত সিঙৰ বাসগৃহত একাধিক গুলীচালনা কৰি লুটপাট চলাই যথেষ্ট ক্ষতিসাধন কৰে এই ঘটনাৰ পিছতে আৰক্ষী আৰু CRPFৰ এটি অতিৰিক্ত বাহিনীক ততাতৈয়াকৈ সেই স্থানলৈ প্ৰেৰণ কৰা হৈছে এই নিন্দনীয় কাৰ্যৰ বাবে দায়ী অপৰাধীক চিনাক্ত কৰাৰ গ্ৰেপ্তাৰ কৰাৰ বাবে তদন্ত অব্যাহত ৰাখিছে তদন্তকাৰী দল
নগর কোসোয়ার আরক্ষী ড্রাগস বিরোধী অভিযান কোসোয়া আরক্ষীর অভিযানত এজন ড্রাগস সরবরাহকারী গ্রেপ্তার করা হয়েছে ধৃত সরবরাহকারীটো পাহাড়তলীর আজিজুল ইসলাম ধৃত সরবরাহকারীটো প্রায় একুশটাকৈ ড্রাগস ভর্তি কন্টেইনার লগতে নগদ এক লাখ ন হাজার টাকা জব্দ করা হয়েছে দীর্ঘদিন ধরে আজিজুল ড্রাগস ব্যবহারের সঙ্গে জড়িত থাকার সন্দেহ করেছে আরক্ষী ধৃত আজিজুল ইসলামক সোধা পোছার অন্তত জেল হাজতলৈ প্রেরণ করেছে কোসোয়া আরক্ষী হোজার হাম চিকিৎসালয়ত এক ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে লক্ষিমপুরের পৰা চিকিৎসালয়খনলৈ চিকিৎসা কৰিবলৈ অহা দুর্বৃত্তক নিচাজাতীয় দ্রব্য সেৱন কৰাই অচেতন কৰাৰ ঘটনাকৈ সৃষ্টি হৈছে তীব্র চাঞ্চল্যৰ অচেতন হোৱা দম্পতীহালৰ পৰিচয় হৈছে কুলসুমা বেগম আৰু গুলজার হোসেন ইফালে শীতল পানীয়ত নিচাজাতীয় দ্রব্য সেৱন কৰোৱাই আৰক্ষী জালত পৰা দম্পতীহাল হৈছে মুৰাজাৰ থানা এলেকাৰ মুছাবিৰ আলী আৰু ফাৰমিনা বেগম ইতিমধ্যে ধৃত দুষ্কৃতিকাৰী দম্পতীহালৰ বিৰুদ্ধে হোজাই আৰক্ষীয়ে গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে যদিও ধৃত দম্পতীহালে কি উদ্দেশ্যৰে ঘটনা সংঘটিত কৰিলে সেয়া এতিয়াও স্পষ্ট হোৱা নাই আমার এখানে মানে আমার পাশে মানে পেছনের মানে মানুষ দুজন মাইকি মানুষ একজন আর মোটা মানুষ একজন দুজনের মানে মানে দুজনের মধ্যে নেশা যাত্রী করে সিগারেট খাওয়াইছে সিগারেট খাওয়ানি করে মানে আরও তারে কইছে জুস খাওয়াইছে মাজা মাজা খাওয়ানি করে তার কইছে মাথায় মানে গোসর কিছু বুঝে নাই সত্তর ওই বাজে তারে আমি কইলাম এক কাজ কর তুই গুৱাহাটীর পার্লার কাণ্ডত জড়িত বিরুদ্ধে আরক্ষীর অভিযান চক্রটো নায়ক রুমি নায়কক গ্রেপ্তার করেছে আরক্ষী জু রোডের পর গ্রেপ্তার করা হয়েছে রুমি নায়কক চারিটা অখ্যাত পর্টেলর সাংবাদিক বলে দাবি করেছিল রুমিয়ে আন অভিযুক্ত সকল সন্ধানত আরক্ষীর অভিযান অব্যাহত আছে প্রমাণ জানাইছো যে গুৱাহাটী যে পার্লার কাণ্ড সেই পার্লার কাণ্ডত জড়িত বিরুদ্ধে আরক্ষীয়ে চলাইছে অভিযান যত এটা চক্র জড়িত হয়ে আছে আর চক্রটোর নায়ক রুমি নায়কক আরক্ষী গ্রেপ্তার করেছে জু রোডের পর চারিটাক অখ্যাত পর্টেলর সাংবাদিক বলে দাবি করেছিল রুমিয়ে আন অভিযুক্ত সকলের সন্ধানত আরক্ষী অভিযান অব্যাহত রাখিছে দীপাঙ্কর আছে ফোন লাইনত দীপাঙ্কর ইতিমধ্যে যে একটা চক্র জড়িত হয়ে পড়েছিল পার্লার এই কাণ্ড যত ধন দাবির ঘটনা সংঘটিত হয়েছিল গতি কিমান সংখ্যক লোক ইয়াত জড়িত হওয়া আছে অভিযুক্ত সকলের বিরুদ্ধে কি ব্যবস্থা গ্রহণ করা হয়েছে এতালে আর রুমি নায়কক গ্রেপ্তার করা বলে জানি পরা গেছে কি খবর লাভ করেছে সন্দর্ভত আপনি নিশ্চয় অস্মিতা যে প্রথমবারের আমি নিউজ এইটিন আমি নর্থ ইস্টে সেই ভয়ঙ্কর নেক্সাসটো তথ্য ফাদিল করেছিল আর আমি স্পষ্টতার প্রতিজন লোকর নাম সহ আমি বাতরি সম্প্রচার করেছিল আর অবশেষত আরক্ষী এই মুহূর্তে শেহতীয়া যে খবর যে আরক্ষী গ্রেপ্তার করেছে রুমি নায়কক আর গুয়াহাটির জু রোডর নীলমণি ফুকন পথর সমীপর পর সেইগৰাকী মহিলাক গ্রেপ্তার করেছে আর গ্রেপ্তার করার পূর্বে নিউজ এইটিনের ক্যামেরার সম্মুখত কেতবোর বিস্ফোরক মন্তব্য ফাদিল করা পরিলক্ষিত হয়েছে আর অমরজ্যোতি ডেকা আর রুবুল বর্মন নামর আন দুজন অভিযুক্তর নাম প্রকাশ করেছে গতি এই মুহূর্ত আরক্ষী সমগ্র বিষয়টুক একটা জোরদার অনুসন্ধান আরম্ভ করেছে জোরদার অভিযান কারণ শেহতীয়া যে খবর পুনের কইছো যে হাজো মুকালমুয়ার এই বৃহৎ চক্রটে সপ্তাহ দুই এটা দিন গুৱাহাটীলৈ ওলাই আহে আহি এইদরে একটা ভয়ঙ্কর কাণ্ড সংঘটিত করে তেওঁলোকে পুনের নিজের গাঁও অভিমুখে রওনা হয় সাংবাদিক নহয় যেটো আমি অখ্যাত পোর্টেল বলে কৈছো কারণ রুমি নায়কে নিজে দাবি করেছে তো চারিটাকৈ পোর্টেলর সাংবাদিক বলে অর্থাৎ সংবাদকর্মী কিন্তু আচরিত হব যে চারিটা যেটো পোর্টেলর নাম লৈছে সেইকেইটা কোনো একো একোটা ফেসবুকত একো একোটা একাউন্ট অর্থাৎ একাউন্ট খুলি একো একোটা পোর্টেলর নাম দিয়ে এইদরে বিয়াগম একটা ভয়ঙ্কর জালিয়াতি এইদরে সংঘটিত করেছে এটা ভয়ঙ্কর ধন দাবি করে আহিছে বিভিন্ন প্রান্তত আর এনেদরে ভয় ভাবুকি খুয়াই ধন আত্মসাত করে আহিছে নিশ্চয় সেইটোৱে যিটো যেতিয়া আমি গম পালো তিনি লাখ টকা ধন দাবী কৰিলে আৰু ধন দাবী কৰা টকা যেতিয়া নাপালে তাৰপিছত তেওঁলোকে গৈ তারপর যেদরে স্পাখনত অভিযান চলালে আর অভিযান চলাই যি পয়সা দাবি করেছিল পয়সা নোপার বাবে সেই নগ্ন ছবি ভিডিও বর্তমান ভাইরাল করে দিয়েছিল গতি বিষয়টি অতিক গুরুত্বপূর্ণ হব আরক্ষী অনুসন্ধান আরম্ভ করেছে নিশ্চয় আমি খবর হব জানাম দর্শক নিশ্চয় ধন্যবাদ জানাইছো দীপাঙ্কর আপনার আর ইতিমধ্যে ঘটনা জড়িত বহুজনের বিরুদ্ধে আরক্ষী অভিযান অব্যাহত রাখিছে আর রুমি নায়ক যেগুলি মহিলাক ইতিমধ্যে গ্রেপ্তার করা হয়েছে ইতিমধ্যে জানাইছে যে চারিটাকো অখ্যাত পোর্টেলর সাংবাদিক কিন্তু এনেদরে গুৱাহাটীলৈ মাজে সময়ে ওলাই আহে আর ওলাই আহি ধন ঘটির ধন ঘটার একটা উচিলা বাছি লয় এনেদরে ডি এস এল আর ক্যামেরার সঙ্গে এনেদরে হোটেল বা যিসমূহ পার্লার থাকে তাত প্রবেশ করে অনাহকত কিছু দৃশ্য গ্রহণ করে বা তেনেধরনের ভয় ভাবুকি খুয়ায় তারপরে ধন দাবি করে গ্রাহকর বা এনে ধরনের মালিকর কর্তৃপক্ষর ধন দাবি করে এনে ধরনের ভাবুকি প্রদান করে আছে।
আৰু ইয়াৰ লগতে সামৰিছে অপৰাধনামা। নমস্কাৰ।